কাণ্ড, নিজৰ প্ৰেমিকাৰ অশ্লীল ফটো পোষ্টাৰিং কৰিছিল এজন ভণ্ড প্ৰেমিকে, আৰু তাৰ পাছতে আৰক্ষীৰ জালত পৰিছে একপক্ষীয় প্ৰেমিকজন। সবিশেষ জনাই আছো এই মুহূৰ্তত টাইমটোৰ দৰ্শকসকলক, প্ৰেমিকাৰ অশ্লীল ফটো পোষ্টাৰিং কৰিছিল এজন ভণ্ড প্ৰেমিকে। নিৰ্লজ্জ কাণ্ড সংঘটিত কৰা প্ৰেমিকক অভয়কৰ আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। দক্ষিণ কামৰূপৰ কালাতালি পথাৰত সংঘটিত হৈছে এই কুকাণ্ড। সমাজক লজ্জিত কৰা এক জঘন্য কাণ্ড সংঘটিত হৈছে কালাতলিত। ৰাজহুৱা স্থানত লগাইছিল নিজ প্ৰেমিকাৰ অশ্লীল ফটো, আৰু সোণতলিৰ বদলা পথাৰৰ ভণ্ড যুৱকৰ এই কুকাণ্ড। এগৰাকী যুৱতীৰ সৈতে আছিল একপক্ষীয় প্ৰেম। আৰু যুৱতীগৰাকীয়ে প্ৰেম প্ৰত্যাখ্যান কৰা এই জঘন্য কাণ্ড সংঘটিত কৰে ভণ্ড প্ৰেমিকজনে। অশ্লীল ফটো নম্বৰ সম্বলিত জাননী প্ৰস্তুত কৰি বজাৰ এলেকাত কৰিছিল পোষ্টাৰিং। জোৰহিমুলি আৰক্ষীৰ ছজন যুৱকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। ঘটনাৰ মূল অভিযুক্তক ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। আন পাঁচজন বৰ্তমানেও পলাতক হৈ আছে। এই মুহূৰ্তত জনাই আছো এই খবৰটো আমিতো দৰ্শকসকলক, এক জঘন্য ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপৰ কালাতলিত। বজাৰ এলেকাত ৰাজহুৱা স্থানত নিজ প্ৰেমিকাৰ অশ্লীল ফটো পোষ্টাৰিং কৰিছিল এইটো লম্পট প্ৰেমিকে। প্ৰেমিকাই বাৰে বাৰে প্ৰত্যাখ্যান কৰিছিল যুৱকজনৰ প্ৰেমৰ প্ৰস্তাৱ, আৰু তাৰ পাছতে ক্ষুণ্ণ হৈ পৰিছিল ভণ্ড প্ৰেমিকৰূপী যুৱকজন। আৰু এক নিকৃষ্ট কাণ্ড সংঘটিত কৰে, কুকাণ্ড সংঘটিত কৰে যুৱকজনে ৰাজহুৱা স্থানত বজাৰ এলেকাত যুৱতীগৰাকীৰ অশ্লীল ফটো আৰু নম্বৰ সম্বলিত এখন জাননী এইদৰে বজাৰ এলেকাত লগাই দিছিল ভণ্ড প্ৰেমিকজনে। আৰু ইয়াৰ পিছতে যুৱকজনসহ আৰু আন পাঁচজন যুৱকৰ বিৰুদ্ধে আৰক্ষী থানাত ৰুজু কৰা হৈছিল গোচৰ। আৰু এই সমগ্ৰ ঘটনাৰ তদন্ত কৰি অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এই কুকাণ্ডৰ, নিৰ্লজ্জ কাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড এইজন যুৱক। আৰু বাকী আন পাঁচজন যুৱক বৰ্তমানেও পলাতক হৈ আছে। দক্ষিণ কামৰূপৰ কালাতলি পথাৰত সংঘটিত হৈছে এই নিৰ্লজ্জ কুকাণ্ড। এই মুহূৰ্তত মন্তব্য আছে, সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ টাইমেটৰ দৰ্শকসকলক। তিনি 2022 তাৰিখে এখন মেৰিং কৰা বুলি এখন এজাহাৰ দাখিল কৰে, সেই মানে কেছটো ৰেজিষ্টাৰ হয়। ৰেজিষ্টাৰ হৈ আমি তদন্ত কৰি আছিলোঁ, আৰু ল'ৰাজনো ছাত্ৰ আৰু ছোৱালীজনীও ছাত্ৰী, সেইবাবে আমি তেওঁলোকক মানে পৰীক্ষা যেতিয়া চলি আছিল গ্ৰেপ্তাৰ কৰা নাছিলোঁ। আৰু আজি পৰীক্ষা শেষ হৈছে আৰু গোপন অদ্ৰপম খেদি বদলাৰ চকত তাক গ্ৰেপ্তাৰ কৰি থানাৰ হেফাজতত আনো আৰু মেডিকেল কৰি থানাৰ হেফাজতত ৰাখোঁ আৰু আইনী প্ৰক্ৰিয়াখিনি আমি কৰিব। এতিয়া পোষ্টাৰিঙৰ লগত থকা বুলি কৈছে চাৰিজন, তেওঁলোককো আমি চেষ্টা কৰিম, চাওঁ আৰু সোধ পোছ কৰিম, যদি আইনমতে দোষী হয় তেওঁলোককো আমি এৰেষ্ট কৰিম।